খং হাত দুখন ধৰি কুকুৰে ভুকিলে হাতী মুৰাত হৈছৈ লাগে। কুকুৰে ভুকিছে মানে বাঘ আহিছে। স্থানীয় ৰাইজে বাঘ দেখে কিন্তু বন বিভাগে নেদেখে। এটা দুটা নহয় তিনিটাকৈ বাঘ বাঘে বিচৰণ কৰি আছে আৰু এক প্ৰকাৰ সন্ত্ৰাস চলাইছে। মানুহে গৰু ছাগলী পুহিব নোৱাৰা অৱস্থা হৈছে, পথাৰত গৰু ছাগলী এৰাল দিব নোৱাৰা অৱস্থা আছে। বাঘে সময় সুবিধা বুজি পাহাৰৰ পৰা নামি আহি পথাৰত এৰাল দিয়া বা এৰি দিয়া গৰু ছাগলী নিতৌ নিধন কৰি আছে। এয়া এঘৰ লোকৰ ঘৰৰ বাৰীৰ পাছফালে বনৰজাই বিচৰণ কৰিছে। দিন দুপৰতে বনৰজাই চিকাৰৰ টাৰ্গেট কৰি ঘৰটোৰ পাছফালে চুট লৈছে। কিন্তু কুকুৰৰ ভুক ভুকনিত স্থানীয় ৰাইজে বাঘ অহাৰ উমান পালে। লগে লগে অঞ্চলটোত লাগিল হৈছৈ। কোনো ভয় শংকা নোহোৱাকৈ বাঘৰ পাছে পাছে কেইজনমান যুৱক। স্থানীয় ৰাইজে হৈছৈ কৰাত চিকাৰলৈ অহা বাঘে স্থান এৰিছে। এই সমগ্ৰ দৃশ্য বন্দী হল নিউজ 18ৰ কেমেৰাত। কেৱল বনৰজাক চাবলৈহে বন বিভাগ আহি আছে আৰু গৈছে। গৰু ছাগলী পথাৰত থলে বাঘে খায়। এইফালে বাঘৰ ভয়ত ছাগলী গৰু পথাৰত বান্ধিব নোৱাৰি। পথৰ কাষত থলে চোৰে পায়। ৰাস্তাৰ কাষত বান্ধিলে চোৰে লৈ যায়। স্থানীয় লোক নিৰুপায়। কৰিমতো কি কৰিম আমি গাঁৱৰ স্থানীয় ৰাইজে। কলিয়াবৰৰ হাতীমুৰা অঞ্চলত বনৰজাই প্ৰতিদিনে চলাইছে সন্ত্ৰাস। বাঘৰ সন্ত্ৰাসত গৰু ছাগলী এতিয়া পুহিবলৈ বাদ দিছে অঞ্চলটোৰ লোকসকলে। পথাৰত গৰু ছাগলী থলেই বনৰজাৰ চিকাৰ হয় পোহনীয়া গৰু ছাগলীসমূহ। পথৰ কাষত থলেই চোৰৰ টাৰ্গেট হয় গৰু ছাগলীসমূহ। ৰাস্তাৰ কাষতে এনেদৰে গৰু ছাগলী এৰালছে আৰু এই স্থানৰ পৰাই কিন্তু একাংশই কিন্তু বাহন দুচকীয়া বাহন হওক বা চাৰিচকীয়া বাহন লৈ চোৰে আহি পেলাই এই এৰাল দিয়া গৰু ছাগলী ছাগলী চুৰ কৰা পৰিলক্ষিত হৈছে। ছাগলী কেইবাটাও ছাগলী ইয়াৰ পৰা চুৰ কৰিছে। এক প্ৰকাৰ গৰু ছাগলী পুহিব নোৱাৰা অৱস্থা হৈছে হাতীমুৰাবাসী ৰাইজে। ৰাইজে বাঘ দেখাৰ পাছতহে ঘটনাস্থলীলৈ হাতত কেইটামান ফটকা লৈ বাঘ খেদিবলৈ আহে বন কৰ্মীয়ে। পিঞ্জৰা স্থাপন নকৰাকৈ বনৰজাক খেদিবলৈ কোনো বিশেষ ব্যৱস্থা নোলোৱাকৈ বন বিভাগে এতিয়া হাতীমুৰাৰ ৰাইজৰ জীৱনৰ লগত যেন খেলিছে লৰা ধেমালি। বিগত দুমাহত অঞ্চলটোত বাঘে ভক্ষণ কৰিলে 20টাৰো অধিক পশুধন। কিন্তু বন বিভাগে কেৱল ফটকা ফুটাইহে বাঘ খেদাৰ চেষ্টা চলাইছে অঞ্চলটোত। বাঘৰ বিচৰণৰ বাবে নিজৰ সন্তানক বিদ্যালয়লৈ পঠিয়াবলৈ ভয় কৰা হৈছে অভিভাৱকে। শীঘ্ৰে বাঘক বন্দী কৰি অঞ্চলটোৰ ৰাইজক বাঘৰ সন্ত্ৰাসৰ পৰা ৰক্ষা কৰিবলৈ চৰকাৰ প্ৰশাসন তথা বন বিভাগক আহ্বান জনাইছে যদিও কোনো বিশেষ ব্যৱস্থা গ্ৰহণ কৰা নাই সংশ্লিষ্ট বিভাগটোৱে। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।